Hello everyone, once again welcome to my YouTube channel Delta Maths Assam. So আজি এই ভিডিওটোত তোমালোকৰ লগত BSc second semester differential equation paper খনৰ যেটো unit 3 আছে সেই unit 3 টো start কৰিব গৈ আছো আৰু এই unit 3 টো like unit 1 is also important ঠিক আছে so topic বোৰ যেবোৰ পঢ়াম তোমালোকে ভালকে ধৈৰ্য সহকাৰে ভিডিওবোৰ চাবা আৰু লগতে কনসেপ্টবোৰ one by one ভালকে লাৰ্ন কৰিবলৈ যত্ন কৰিবা তেতিয়াহে তোমালোকে এক্সামত অহা প্ৰবলেমছবোৰৰ লগত ডিল কৰোতে কোনো ধৰণৰ অসুবিধা নোপোৱা ঠিক আছে সো আজি আমি পঢ়িম second order linear differential equation কি হয় ঠিক আছে সো second order linear differential কি হয় তাৰ যেটো জেনাৰেল স্ট্ৰাকচাৰটো হয় এই স্ট্ৰাকচাৰটো কেনেকুৱা ধৰণৰ হ'ব ঠিক আছে আৰু লগতে এটা ইম্পৰ্টেন্ট থিওৰাম that is uniqueness and existence theorem for second order differential equation linear differential equation or garne যেটো থিওরাম আছে এই থিওরামটো পঢ়িম আৰু থিওরামটোৱে কি ক'ব বিচাৰিছে থিওরামটোৰ ষ্টেটমেন্টৰ পৰা আমি কি বুজিব পাৰো আৰু থিওরামটোৰ লগত ৰিলেটেড আমি এটা প্ৰবলেম লৈ পেলাই আমি সেই থিওরামটো ধুনিয়াকে বুজিবলৈ যত্ন কৰিম ঠিক আছে সো ওয়ান বাই ওয়ান আমি ধুনিয়াকে বস্তুখিনি ইউনিট 3 বস্তুখিনি ধুনিয়াকে শিকি যাম লাইক ইউনিট 1 ঠিক আছে সো তোমালোকে ধৈৰ্য সহকাৰে ভিডিওটো লেংথটো বাঢ়িলেও তোমালোকে স্কিপ নকৰাকৈ চাবলৈ যত্ন কৰিবা যাতে তোমালোকৰ কনসেপ্টবোৰ ভালদৰে ক্লিয়াৰ হৈ যায় কোন ধৰণৰ বস্তু ৰখি না যায় যাৰ কাৰণে তোমালোকে পৰীক্ষাত অসুবিধাৰ সন্মুখীন হ'বলগীয়া হয় ঠিক আছে সো উইদাউট ওয়েস্টিং টাইম লেটস স্টার্ট আওয়ার টুডেজ টপিক দ্যাট ইজ ইউনিট 3 ৰ পৰা আমি পঢ়িম আজি ইউনিট 3 আমি কি পঢ়িম second order linear differential equation আমি পঢ়িম ঠিক আছে ইকুয়েশন পঢ়িম ফার্স্ট যেটো টপিক হয় ঠিক আছে সো বিফোর দ্যাট এই টপিকটো পঢ়া আগতেও এতিয়া ইয়াটা অৰ্ডাৰটো কথা কিমান কোৱা আছে সেকেন্ড অৰ্ডাৰ লিনিয়াৰ ডিফাৰেন্সিয়েল ইকুয়েশনৰ কথা আছে তো বিফোর দ্যাট আমি এটা জেনাৰেল স্ট্ৰাকচাৰৰ কনসিডাৰেশন এটা লইলো দ্যাট মিন্স ইয়াত মই সেকেন্ড অৰ্ডাৰটো গুছাই দি পেলাই যদি nth অৰ্ডাৰ বুলি লওঁ তো হেতু এটা জেনাৰেলাইজ টাৰ্ম হ'ব তাত তোমালোকে n ৰ ভ্যালুটো চেঞ্জ কৰি তোমালোকে ডিফাৰেন্ট অৰ্ডাৰ ডিফাৰেন্সিয়েল ইকুয়েশন বিলাকৰ কথা তোমালোকে ক'ব পাৰিবা ঠিক আছে লিনিয়াৰ ডিফাৰেন্সিয়েল ইকুয়েশন বিলাকৰ কথা ক'ব পাৰিবা সো মই ইয়াতে এটা কনসিডাৰেশন লৈ লওঁ বিফোর দ্যাট মই কওঁ যে nth অৰ্ডাৰ linear differential equation ঠিক আছে linear differential equation ঠিক আছে সো nth অৰ্ডাৰ linear differential equation or স্ট্ৰাকচাৰটো কি হয় ফাৰ্স্ট তোমালোকে জানি লোৱা তাত তোমালোকে n ৰ ভ্যালুটো 2 পুট কৰিবা তোমালোকে আলটিমেটলি সেকেন্ড অৰ্ডাৰ linear differential equation টো তোমালোকে তাৰ পৰা ডিডিউস কৰি ল'ব পাৰিবা ঠিক আছে সো ফাৰ্স্ট লুক এট the structure of nth order linear differential equation তো এটা স্ট্ৰাকচাৰটো তোমালোকে মন কৰা n of x d to the power n y divided by dx to the power n so nth order বুলি কোৱা আছে so highest order টো কিমান হ'ব n ঠিক আছে then a1 x d to the power n minus 1 divided by dx to the power n minus 1 plus এনেকে কমি গৈ থাকিব পাৰব and so on আমি কি পাম plus an minus 1 into x dy by dx then plus আমি কি পাম ভালকে মন কৰিবা an x into y equal to 0 and this is the general structure of nth order first order নহয় nth order linear differential equation so এই স্ট্ৰাকচাৰটো তোমালোকে যদি মন কৰা দেখিবা এইটো কি হয় nth order linear differential equation ৰ স্ট্ৰাকচাৰ হয় ইয়াৰ অৰ্ডাৰ কিমান হয় হাইয়েষ্ট অৰ্ডাৰ ডিফাৰেন্সিয়েল ইকুয়েশন ডিফাৰেন্সিয়েল কোএফিচিয়েন্ট কোনটো ইনভলভ হৈ আছে এই nth অৰ্ডাৰ ডিফাৰেন্সিয়েল কোএফিচিয়েন্টটো ইনভলভ হৈ আছে দ্যাট ইজ d to the power n y divided by dx to the power n ঠিক আছে সো এইটো হল জেনাৰেল স্ট্ৰাকচাৰ এতিয়া কথাটো হল আমি স্পেশালি আমি এই টপিক এই যেটো ইউনিট হয় ইউনিট 3 আমি কোনটো ডিফাৰেন্সিয়েল ইকুয়েশনৰ সম্পৰ্কে আমি আলোচনা কৰিম যে সেকেন্ড অৰ্ডাৰ linear differential equation কথা আলোচনা কৰিম লগতে ইয়াৰ এক্সিস্টেন্স আৰু ইউনিকনেস সম্পৰ্কে আলোচনা কৰিম আৰু লগতে ইয়াৰ সলিউশন বিলাক উলিয়াবলৈ চেষ্টা কৰিম আৰু লগতে ৰং স্কেন কি হয় সেই যিবোৰ টপিক আছে আৰু গুটেখিনি আমি লাৰ্ন কৰিবলৈ যত্ন কৰিম এতিয়া চোৱা এই দুটা জেনাৰেল স্ট্ৰাকচাৰ এতিয়া চোৱা ইয়াতে যদি আমি n ৰ ভ্যালুটো আমি চোৱা ইয়াতে মই ইয়াত ফাৰ্স্ট জিৰো হোমোজেনিয়াস কনসিডাৰেশনটো লওঁ ফাৰ্স্ট জেনাৰেল স্ট্ৰাকচাৰটো মই fx রাইট হ্যান্ড সাইডত এটা টার্ম আছে বুলি ধৰি লৈছো fx আছে বুলি বলা আমি কনসিডাৰেশনটো লৈ লৈছো ঠিক আছে সো এতিয়া তোমালোকে চোৱা ইয়াতে তোমালোকে কি কৰিবা n ৰ ভ্যালুটো যদি
টু পুট কৰি দিয়া আল্টিমেটলি তোমালোকে সেকেন্ড অৰ্ডাৰ যেটো লিনিয়াৰ ডিফাৰেন্সিয়েল ইকুৱেশ্যন আছে সেইটো পাই যাবা এতিয়া চোৱা তোমালোকে ফাৰ্স্ট পৰিচিত হৈ লোৱা এই যেটো জেনাৰেল ষ্ট্ৰাকচাৰ হয় that is nth order linear differential equation যেটো ষ্ট্ৰাকচাৰ হয় এই ষ্ট্ৰাকচাৰটোৰ লগত তোমালোকে পৰিচিত হৈ লোৱা এতিয়া ইয়াতে এই a dot a1 an works an-1x anx এই fx এবোৰ কি হয় তোমালোকে ক্লিয়াৰলি দেখা পাই আছা ইয়াতে কি হয় a0x2 এটা ফাংশন অফ x হয় that means ইয়াতে চোৱা তোমালোকে এই ডিফাৰেন্সিয়েল ইকুৱেশ্যনটোৰ nth order linear differential equationটোৰ যিবোৰ কোএফিচিয়েন্ট পাইছা এটা চোৱা এই কোএফিচিয়েন্ট বিলাক তোমালোকে চোৱা a0x a1x an-1x anx fx এবোৰ কি দেখি আছে এটা ফাংশন অফ x বুলি বলে তোমালোকে ক্লিয়াৰলি দেখা পাই আছে ঠিক আছে সো হেবোৰ হয় কি কনস্ট্যান্ট ইয়াৰ কোএফিচিয়েন্ট হয় ঠিক আছে এই কনস্ট্যান্ট কোএফিচিয়েন্ট হয় কোএফিচিয়েন্টস হয় কাৰ এই যিবোৰ ডিফাৰেন্সিয়েল কোএফিচিয়েন্টস হয় সেই কোএফিচিয়েন্টস বোৰ কি হয় ইয়াতে এবোৰ এই ডিফাৰেন্সিয়েল কোএফিচিয়েন্ট বিলাকৰ ইনভিস এই d to the power n y divided by dx to the power n d to the power n minus 1 y divided by dx to the power n minus 1 like dy by dx এনেকে এই টার্মবোৰৰ কি হয় কোএফিচিয়েন্টস হয় সো এখিনি কথা তোমালোকে ফার্স্ট জানি লোৱা ঠিক আছে সো নেক্সট এতিয়া চোৱা তোমালোকে মন কৰিবা ভালকে বস্তুখিনি বুজি লবলৈ যত্ন কৰিবা এই ইয়াতে তোমালোকে ভালকে এটা মন কৰিবা ইয়াতে এই রাইট হ্যান্ড সাইডৰ যেটো টার্ম আছে the right hand side term etu jodi moi equation number 1 bili diu the right hand side term of equation 1 is known as non-homogeneous term ঠিক আছে নন হোমোজেনিয়াস টার্ম বুলি কোৱা হয় that is কোনটো টার্মক নন হোমোজেনিয়াস টার্ম বুলি কোৱা হয় that is capital f of x এই যেটো রাইট হ্যান্ড সাইডৰ টার্ম হয় f of x ক কি কোৱা হয় নন হোমোজেনিয়াস টার্ম বুলি বলে কোৱা হয় ঠিক আছে এতিয়া তোমালোকে মন কৰা যদি এই fx ৰ ভ্যালুটো যদি 0 লৈ লোৱা যায় that means fx টো যদি 0 হয় তেতিয়া হলে এই ইকুৱেশ্যনটো কি হলে ট্ৰান্সফৰ্ম হৈ যাব so মই খিনি মুছি দিছো তোমালোকে নাও মন কৰিবা now if fx is equal to 0 then this equation 1 transform to the equation কোনটো ইকুৱেশ্যনৰ ট্ৰান্সফৰ্ম হ'ব n of x d to the power n y divided by dx to the power n plus a1x d to the power n minus 1 y divided by dx to the power n minus 1 plus এনেকে ট্রান্সফার গৈ কি হ'ব n minus 1 x dy by dx then plus a nx into y equal to 0 হৈ যাব ঠিক আছে so আমি যদি fx of value to 0 কৰি দিও then the equation transform to this equation and this equation in this case now যেহেতু এটা নন হোমোজেনিয়াস টার্ম আছিল fx টো এতিয়া আমি যদি fx টো 0 কৰি দিও তেতিয়া হলে এই ইকুৱেশ্যনটো যেটো ইকুৱেশ্যন 1 নম্বৰৰ পৰা ট্ৰান্সফৰ্ম হৈ যাব ইকুৱেশ্যন নম্বৰ 1 টো ট্ৰান্সফৰ্ম হৈ পেলাই যেটো নতুন ফৰ্ম ষ্ট্ৰাকচাৰ লব এইটো কি কম এই ইকুৱেশ্যনটো কি কম is known as homogeneous nth order linear differential equation বুলি কোৱা সো এইখিনি বেসিক্স কথা এই বেসিক্স কথাখিনি তোমালোকে ফার্স্ট জানি লব লাগিব ঠিক আছে তাৰ পাছত আমি লাহে লাহে এক্সিস্টেন্স থিওৰাম পঢ়িম তাৰ লগত ৰিলেটেড প্ৰবলেমছ কৰিম আৰু এনেকুৱা সেকেন্ড অৰ্ডাৰ বা এটো জেনাৰেল ষ্ট্ৰাকচাৰ হয় আৰু থাৰ্ড অৰ্ডাৰ এটো জেনাৰেল ষ্ট্ৰাকচাৰ হয় nth অৰ্ডাৰ ডিফাৰেন্সিয়েল ইকুৱেশ্যনৰ ইয়াৰ পাছত n ৰ ভ্যালুবোৰ আমি ডিফাৰেন্টলি লৈ that means সেকেন্ড অৰ্ডাৰ থাৰ্ড অৰ্ডাৰ ফৰ্থ অৰ্ডাৰ আমি কাৰণে কেনেকৈ আমি ডিফাৰেন্সিয়েল ইকুৱেশ্যনবোৰ সলভ কৰিব লাগিব সেইবোৰ আমি লাহে লাহে শিকিম ঠিক আছে তো এইখিনি বেসিক্স তোমালোকে জানি লব লাগিব ঠিক আছে এতিয়া মই আহো তোমালোকৰ যেটো ইম্পৰ্টেন্ট থিওৰাম হয় এক্সিস্টেন্স এণ্ড ইউনিকনেস থিওৰাম so differential equation or second order differential equation লগত related so সেই থিওৰামটো লৈ আৰু তাৰো আগতে এই যেটো মই ইকুৱেশ্যন পালো অলৰেডি that means ইকুৱেশ্যনটোৰ লগত যেটো ইকুৱেশ্যনৰ লগত তোমালোকক পৰিচিত কৰাই দিলো that is the linear nth order differential equation that is a2
লিখি দিছো আকৌ এবাৰ এই কোৱেশ্চনটো তোমালোকে n ৰ ভ্যালুটো যদি 2 পুট কৰি দিয়া সো তোমালোকে কি পাই যাবা মই কৈছিলো অলপ আগতে যে ইয়াৰ এই জেনাৰেল ষ্ট্ৰাকচাৰটো দ্যাট মিন্স nth অৰ্ডাৰ যেটো লিনিয়াৰ ডিফাৰেন্সিয়েল ইকুৱেচনৰ জেনাৰেল ষ্ট্ৰাকচাৰ হয় সেই ষ্ট্ৰাকচাৰটো যদি n ৰ ভ্যালুটো তোমালোকে 2 ইনসাৰ্ট কৰি দিয়া তো ফাৰ্স্ট আমি জেনাৰেল কনসিডাৰেশনটো লৈ লৈছো fx টো ৰাইট হ্যান্ড সাইডত আছে বুলি বলা ধৰি লৈ নন হোমোজেনিয়াস কেছটো কনসিডাৰ কৰিছো দেন আমি হোমোজেনিয়াস কেছটো আমি কনসিডাৰেশনত লম ঠিক আছে সো n ৰ ভ্যালুটো যদি 2 পুট কৰি দিও আমি কি পাম তোমালোকে মন কৰা putting n equal to 2 আমি কি পাম a naught x into কি হ'ব d square y divided by dx square plus কি হ'ব a1 x কি হ'ব dy by dx then আমি কি পাম plus finally আমি কি পাম 2 পুট কৰিলে কিমান পাম lastly আমি টাৰ্মটো কি পাম ওকে ভালকে চোৱা a naught x d square divided by d square y divided by dx square then আমি কিমান পাম plus a1x dy by dx then আমি last টার্মটো কি পাম a2x into y equal to fx ঠিক আছে ভালকে চাই যাবা এখিনি সিম্পল হয় জাস্ট বেসিক্স বস্তু তোমালোকে খালি ভালকে অবজার্ভ কৰিলে এই কথাখিনি ধুনিয়াকে বুজি পাবা ঠিক আছে পুটিং n equal to 2 আমি কি পালো আমি যেটো ডিফারেন্সিয়াল ইকুয়েশন পালো এই যেটো nth অর্ডার যেটো লিনিয়ার ডিফারেন্সিয়াল ইকুয়েশন হয় তারপর আমি যেটো স্ট্রাকচার পালো পুটিং n equal to 2 ইয়াক কি কোৱা হয় এই ইকুয়েশনটো কোৱা হয় second order linear non homogeneous differential equation বুলি কোৱা হয় ঠিক আছে এতিয়া যদি for this case এই n equal to 2 ৰ ক্ষেত্ৰতে যদি fx ৰ ভ্যালুটো আমি কি কৰো equal to 0 কনসিডাৰেশন টো লৈ লওঁ now if তোমালোকে মন কৰিবা if fx equal to আমি যদি 0 কনসিডাৰেশন লওঁ then what we have কি পাম আমি যে আমি যেটো ইকুয়েশন পাম that is এই ইকুয়েশনটোৰ পৰা ট্ৰান্সফৰ্ম হৈ কি হ'ব a naught x d square y by dx square plus a1x dy by dx plus a2x y equal to 0 এই ইকুয়েশনটো কি কম আমি নাম কি কম ইয়াত নন হোমোজেনিয়াস ঠাইত কি হ'ব এবাৰ হোমোজেনিয়াস হ'ব সো সেকেন্ড অৰ্ডাৰ হোমোজেনিয়াস linear differential equation বুলি কোৱা হ'ব সো এই কথাখিনি তোমালোকে ভালকে জানিব লাগিব ঠিক আছে সো এইখিনি কথা তোমালোকে মনত ৰাখিব লাগিব কনসেপ্টটো ক্লিয়াৰ হৈ যাব লাগিব তেতিয়া তোমালোকে নেক্সট যিবোৰ টপিক আছে সেই টপিকবোৰ শিকাত তোমালোকৰ সুবিধা হ'ব ঠিক আছে সো এতিয়া আহো যেটো এক্সিস্টেন্স এন্ড ইউনিকনেস থিওৰাম সেই ইউনিকনেস থিওৰামটো আজি ডিসকাস কৰিম আজি এই ভিডিওটোত আৰু ধুনিয়াকে তাৰ লগত ৰিলেটেড এটা প্ৰবলেম কৰিম আৰু নেক্সট ভিডিওটোত আৰু ৰিমেইনিং টপিকবোৰ আমি পঢ়ি হৈ থাকিম ঠিক আছে সো লেটস ডিসকাস the most important theorem of differential equation of unit 3 BSc second semester that is existence and uniqueness theorem ঠিক আছে uniqueness theorem so first তোমালোকে স্টেটমেন্টটো চাই লোৱা স্টেটমেন্টটোত কি দিয়া আছে so consider statement of this theorem consider the nth order differential equation যেটো অলপ আগতে তোমালোকক দেখালো nth order differential equation means nth order linear differential equation ৰ কথা কৈছো যেটো অলপ আগতে দেখালো লাইক এটো n of x into d to the power n y divided by dx to the power n plus a1x d to the power n minus 1 divided by dx to the power n minus 1 plus so on a n minus 1 x dy by dx plus a n x
y equal to capital Fx ঠিক আছে সো এই কনসিডারেশনটো লৈ লো তো স্টেটমেন্টটো তোমালোকে কি কৈছে কনসিডাৰ দা nth order differential equation যেটো differential equation ইয়াৰ মই লিখি দিছো এটো অলৰেডি তোমালোকৰ লগত ইন্ট্ৰোডিউস কৰাই দিছো সো এই differential equationটো কনসিডাৰেশনটো লোৱা হৈছে where তোমালোকে মন কৰা where n not a1 a2 so on up to n and f that means it is non-homogeneous term that is the function of x are continuous real functions ঠিক আছে on any interval on any yet real বুলি দিয়া এটা বেছি মিনিংফুল হয় on any real interval I that is আমি consideration to লৈ লৈছো সে close interval a b বুলি consideration to লৈ লৈছো any interval and so ইয়াত ক্লোজ লৈছো দেই ইয়াত ওপেন হ'ব পাৰে একো প্ৰবলেম নাই সো এনি ইন্টাৰভেল বুলি কোৱা লগলে ৰিয়েল ইন্টাৰভেল বুলি কোৱা লগলে তোমালোকে যিকোনো ইয়াত ওপেন ইন্টাৰভেলও ল'ব পৰা ঠিক আছে সো সেইটো কাৰণে কোৱা হৈছে যে এনি ইন্টাৰভেল সো এইবিলাক ষ্টেটমেন্টবোৰ ম্যাথমেটিক্যাল ষ্টেটমেন্টবোৰ বহুত মিনিংফুল হয় সো বস্তুবোৰ তোমালোকে ভালকে বুজিবলৈ যত্ন কৰিবা সো ওয়াৰ্ড প্লে কৰা হয় এই ওয়াৰ্ড প্লে টু মিনিং ব্লক তোমালোকে বুজিবলৈ ট্ৰাই কৰিবা ঠিক আছে অন এনি ৰিয়েল ইন্টাৰভেল I a b and a not x is not equal to 0 for any x belongs to the interval ab ঠিক আছে সো কি consideration to কি আছে the existence of uniqueness theorem statement to first consideration to কি আছে যে consider the nth order differential equation a2 differential equation যেটো লগত তোমালোকে ইন্ট্ৰোডিউস কৰা হৈছে অলৰেডি where a not a1 a2 an and f are continuous real functions on any real interval ab and a not x is not equal to 0 for any x ab ঠিক আছে any x belongs to the closed interval ab that means ইয়াতে a1 a2 a3 ... an হেবোৰ যিবোৰ ফাংশন অফ x হয় আৰু হেবোৰ কি হয় আৰু f2 এটা কি হয় ফাংশন অফ x হয় যিবোৰ কি হয় কন্টিনিউয়াস ৰিয়েল ফাংশনস হয় অন এনি ৰিয়েল ইন্টাৰভেল ঠিক আছে যিকোনো ৰিয়েল ইন্টাৰভেলত এইবোৰ কন্টিনিউয়াস হয় বুলি কোৱা আছে আৰু লগতে কোৱা আছে যে a not x not equal to 0 for any x belongs to ab ঠিক আছে সো স্টেটমেন্টটো কমপ্লিট হোৱা নাই এতিয়াও মই লিখিব বাকি আছে স্টেটমেন্টৰ বাকি পাৰ্টখিনি মই লিখি দিছো সেইখিনি তোমালোকে লিখি লবা তো স্টেটমেন্টৰ ৰিমেইনিং পাৰ্টখিনি মই কৈ আছো এতিয়া ইয়াত দিয়া আছে কি let x not be any point of the interval a less than equal to x less than equal to b that is x belongs to কি হ'ব close interval ab ঠিক আছে x not b কি দিয়া আছে any point on the interval that means a interval to a যিকোনো এটা point that means x not is lying between these two endpoints a and b so এই কথাটো কোৱা হৈছে and let c not c1 ... cn minus 1 be an arbitrary real numbers ঠিক আছে আৰু ইয়াত কোৱা হৈছে কি যে ইয়াত c not c1 ... cn minus 1 কি হয় এটা arbitrary real numbers হয় ঠিক আছে arbitrary real numbers that means constant আৰু arbitrary real constant বুলি ক'ব পাৰ numbers বুলি ক'ব পাৰ ঠিক আছে সো then কি হ'ব বুলি দিয়া আছে conclusion of this statement কি দিয়া আছে then তোমালোকে ভালকে মন কৰিবা then there exists a unique solution মই অলপ সংক্ষেপত এই থিওৰামটো এগেইন মই কৈ দিম তাৰ পিছত আমি থিওৰামটোৰ লগত ৰিলেটেড যিখিনি কথা আছে আৰু ডিটেইলছত আলোচনা কৰিম এটা এক্সাম্পলৰ সহায়ত then there exists a unique solution f such that fx naught equal to c naught f dash x naught equal to c1 ... f of n minus 1
x not equal to cn minus 1 and কি দিয়া আছে this solution is defined and this solution is defined over entire interval a comma b close interval a b ঠিক আছে তো কি দিয়া আছে যে এই কথাখিনি যিখিনি স্টেটমেন্টখিনি দিয়া আছে এক্সিস্টেন্স আৰু ইউনিকনেছ থিওৰেম সেইখিনি যদি ফুলফিল হয় তেনেহলে কি হ'ব বুলি কোৱা আছে এটা ইউনিক সলিউশন এক্সিস্ট কৰিব বুলি দিয়া আছে ফৰ দা ইউনিক সলিউশন এটা এক্সিস্ট কৰিব দিয়া আছে সেই ইউনিক সলিউশনটো কি হয় f বুলি বলা দিয়া আছে ঠিক আছে such that কি দিয়া আছে যে সেই যেটো সলিউশন এক্সিস্ট কৰিব সেই সলিউশনটোৱে এই কন্ডিশন কিটা ফুলফিল কৰিব দ্যাট মিন্স f dash x f x not equal to c1 c not হ'ব then এই ফাংশনটোকে যদি আমি ডিফারেন্সিয়েট কৰো আৰু ডিফারেন্সিয়েট কৰি পেলাই সেই x ৰ জায়গাটো যে x not পুট কৰি দিও দ্যাট ইজ মই ক'ব বিচাৰিছো f dash x not ৰ ভ্যালুটো কি হ'ব c1 হ'ব দেন ইন সিমিলাৰ ওয়ে আমি যদি ডিফারেন্সিয়েট কৰি গৈ থাকো দেন f n - 1 ডিফারেন্সিয়েশনটো জায়গা যদি x not পুট কৰো x ৰ জায়গা তেতে হলে সেই ডিফারেন্সিয়েশনৰ ভ্যালুটো কি পাম cn - 1 পাম আৰু ইয়াতে c not c1 ... cn - 1 বোৰ কি হ'ব এইবোৰ কি হ'ব একোটা বাস্তৱ সংখ্যা হ'ব বুলি দিয়া আছে সো এই কথাখিনিকে মই অকমান আৰু সংক্ষেপত বুজাই দিব বিচাৰিছো তো তোমালোকে বস্তুখিনি তেতিয়া বেছি ভালকে বুজি পাবা ঠিক আছে সো ক'ব বিচাৰিছে কি এই ষ্টেটমেন্টটো কি ক'ব বিচাৰিছে দ্যাট মিন্স আমাক এটা কনসিডাৰ কৰিব দিছে ষ্টেটমেন্টটো মতে এটা nth order linear differential equation এটা nth order বুলি কোৱা লগে তোমালোকে সোৱা n ৰ ভ্যালুটো 2 3 লাইক এটাকে পুট কৰি ডিফারেন্ট তোমালোকে linear differential equation কনস্ট্ৰাক্ট কৰিব পাৰা ঠিক আছে এটো জেনাৰেলাইজ ওয়ে দিয়া আছে যাতে universally acceptable হয় ঠিক আছে কথাটো সো হেতু কাৰণে এনেকে দিয়া আছে d to the power n y divided by dx to the power n n of x so plus a1 x d to the power n minus 1 y divided by dx to the power n minus 1 plus ... a n minus 1 x dy by dx plus a naught x y equal to 0 a naught নহয় ইয়াতে a n x y equal to 0 so a differential equation to দিয়া আছে এটা differential equation ৰ কনসিডাৰেশন লবলৈ দিয়া আছে এই differential equation টো স্টেটমেন্টৰ মতে মই কথাখিনি কৈ আছো যে কনসিডাৰ কৰিব দিছে এটা এনেকুৱা differential equation আৰু ইয়াত এই differential equation টো সোৱা এটো nth order differential equation with constant coefficient so a differential equation to কাৰণে মন কৰা ইয়াতে কি কোৱা আছে যদি দিয়া আছে যে a n of x that means মই ইন শর্ট লিখি দিছো ব্র্যাকেটত x টো লিখা নাই it is understood তো তোমালোকে দেখা পাই আছে a1 a2 এবোৰ লাইক cn sorry an এবোৰ গুটেবোৰ ফাংশন অফ x হয় so n of x a1 then a2 an এবোৰ যদি কি হয় রিয়েল ভ্যালুড কন্টিনিউয়াস ফাংশন হয় ঠিক আছে রিয়েল ভ্যালুড continuous function বুলি বলা দিয়া আছে continuous function হয় on any interval বুলি দিয়া আছে দেই মন কৰিবা এই কথাটো মন কৰিব লাগে on any real interval কি দিয়া আছে on any real interval I বুলি দিয়া আছে ঠিক আছে যদি এই কিটা কি এই ডিফারেন্সিয়াল ইকুয়েশনটোৰ কাৰণে যদি এই কনস্ট্যান্ট বোৰ কি হয় দ্যাট মিন্স কনস্ট্যান্ট কোএফিশিয়েন্ট বোৰ এই কোএফিশিয়েন্ট বোৰ that means differential coefficient বোৰ coefficient block that means a not a1 a2 like up to an এবোৰ যদি real valued continuous function হয় on any real interval I আৰু লগতে কি দিয়া আছে a not equal to 0 for any value for any x belongs to I তেতিয়া হলে কি দিয়া আছে তোমালোকে মন কৰিবা তেতিয়া হলে কি পাম বুলি দিয়া আছে according to this statement আমি কি দিয়া আছে যে আমি কি পাম so according to this statement আমি কি পাম there exists a unique solution বুলি দিয়া আছে ঠিক আছে there exists a unique solution f বুলি দিয়া আছে আমি এটা unique solution f দিয়া আছে আমি পাম বুলি বলা দিয়া আছে যিটোৱে কি satisfy কৰিব বুলি দিয়া আছে such that f কি পাম আমি x not equal to আমি কিমান পাম f x not কিমান পাম আমি c not পাম f dash x not কি পাম আমি c1 পাম and f double dash x not আমি কিমান পাম c2 পাম and so on f n minus 1 times যদি আমি ডিফারেন্সিয়েট কৰো at the point x not আমি কিমান পাম cn minus 1 পাম আৰু যত এই c not c1 c2 cn minus 1 বোৰ কি হয়
কনষ্টেণ্ট হয় আৰু কি কনষ্টেণ্ট হয় ৰিয়েল কনষ্টেণ্ট হয় সো ইউনিটনেছ এক্সিষ্টেন্সৰ থিওৰামৰ মিনিংটো হ'ল এইখিনি কথাই তোমালোকে এইখিনি কথা বুজিব লাগিব যদি আমাক এটা nth অৰ্ডাৰ ডিফাৰেন্সিয়েল লিনিয়াৰ ডিফাৰেন্সিয়েল ইকুৱেশ্যন দিয়া থাকে যাৰ কোএফিচিয়েন্টছবোৰ ৰিয়েল ভ্যালুত কন্টিনিউয়াস ফাংশনস হয় আৰু যেটো ফাৰ্স্ট coefficient হয় that means n of x to যদি not equal to 0 হয় in any interval any real interval that means যিকোনো এই real interval যেটো intervalত আমি এই ফাংশন কিটা that means n of a1 a2 n এই coefficients বিলাক আমি কি বুলি কন্টিনিউয়াস real valued continuous function বুলি কনসিডাৰ কৰো সেই ইন্টাৰভেলটোৰ যিকোনো পইণ্টে নোলোৱা কিয় n of equal to যদি 0 হৈ যায় তেতিয়া তাৰ পৰা আমি কি কনক্লুড কৰিব পাৰো তাৰ পৰা আমি এটা কথা কনক্লুড কৰিব পাৰো যে আমি এটা ইউনিক সলিউশন এক্সিষ্ট কৰিব বুলি গম পাওঁ এই পাৰ্টিকুলাৰ linear differential equation to পাবে g2 equation এ এই রুলটো এই কথাখিনি স্যাটিসফাই কৰে that means f(x naught) equal to c naught হয় f dash x naught equal to c1 হ'ব আৰু f double dash x naught c2 হ'ব লাইক এনেকে show on যদি আমি up to n - 1 লৈকে যদি ডিফাৰেন্সিয়েট কৰো আমি কি পাম এই ডিফাৰেন্সিয়েশন বোৰৰ ভ্যালু একোটা ৰিয়েল নাম্বার আমি ৰিয়েল কনস্ট্যান্ট আমি পাম ঠিক আছে সো এইখিনি কথাই কোৱা হৈছে ইউনিকনেস এন্ড এক্সিস্টেন্স থিওৰামটো এতিয়া তোমালোকে এটা এক্সাম্পল লোৱা আৰু এক্সাম্পলটোৰ জৰিয়তে এই বস্তুখিনি ইউনিকনেস এন্ড এক্সিস্টেন্সৰ থিওৰামৰ যিখিনি ভিতৰুৱা কথা সেইখিনি বুজিবলৈ যত্ন কৰা ঠিক আছে মই এটা এক্সাম্পল এটা নহয় দুটা এক্সাম্পল কৰাই দিম তোমালোকে ভালকে মন কৰিবা ঠিক আছে তো এক্সাম্পল consider the initial value problem consider the initial value problem so কি হয় সোচোন d square y by dx square plus 3x into dy by dx plus x cube into y equal to e to the power x yet initial condition to ki dia ase y1 equal to 2 and y dash 1 equal to -5 that means ইয়াৰ পৰা তোমালোকে কি বুজিব পৰা সে ইনিশিয়াল ভ্যালু প্ৰবলেমৰ ক্ষেত্ৰত ইয়াতে x naught to কি দিয়া আছে সোচোন তোমালোকে x naught to কি দিয়া আছে ইয়াতে যদি তোমালোকে কম্পেয়াৰ কৰিছোৱা গম পাবা যে x naught to ইয়াত দিয়া আছে 1 দিয়া আছে ঠিক আছে that means এই ভ্যালুটোৱে হয় যোনটো ভ্যালুত সোৱা যোনটো ভ্যালুত এই ইনিশিয়াল ভ্যালু কিটা কি দিয়া আছে এই that means ইনিশিয়াল ভ্যালু মিন্স ইয়াৰে একটা সলিউশন হয় আৰু কার কি সলিউশন হয় ইনিশিয়াল ভ্যালু কিটা ইয়াৰে একটা সলিউশন পার্টিকুলার সলিউশন হয় ঠিক আছে পার্টিকুলার সলিউশন সো that means a টু সলিউশন যদি yx হয় এই সাপোজ এই সলিউশনটো যদি এই পার্টিকুলার ডিফারেন্সিয়াল ইকুয়েশনটো যদি সলিউশন yx হয় এটা ইয়াতে যদি আমি লাইক লিখো y1 equal to something 2 বুলি লিখো ঠিক আছে পাও তেতিয়া হলে কি হ'ব that means এই ইকুয়েশনটোৰে এটা পইণ্টত পার্টিকুলার পইণ্টত ভ্যালু কি হয় এই ইকুয়েশনটোৰে সলিউশনটোৰ yx সলিউশনটো এটা পার্টিকুলার পইণ্টত ভ্যালুটো কি হয় 2 হয় সো এই কথাখিনিৰ পৰা তোমালোকে এই কথাটো বুজিব পাৰা ঠিক আছে সো y1 equal to 2 y dash 1 equal to -5 that is তোমালোকে আইডিয়া লগাব পাৰা ইয়াৰ পৰা কম্পেয়াৰ কৰিবলৈ তোমালোকে আইডিয়া লগাব পাৰা ইয়াতে x naught কি হয় 1 হয় আৰু ইয়াতে এই c naught to কি হয় ইয়াতে c naught বুলি কোৱাৰ লগে লগে that means তোমালোকে যে অলপ আগতে পাইছিলা যে there exists a unique solution statementটো পৰা কি পাইছিলা there exists a unique solution f such that f satisfy the following conditions কি হয় f x naught equal to c naught কি পাইছিলা then f dash x1 equal to c1 and so on f n minus 1 x naught equal to তোমালোকে কি পাইছিলা cn minus 1 পাইছিলা right এইখিনি কথাখিনি তোমালোকে পাইছিলা এটা সোয়া ইয়াতে তোমালোকে যদি কম্পেয়াৰ কৰা এই লাইনটোৰ লগত কম্পেয়াৰ কৰা তেতিয়া হলে f of x naught equal to c naught কি পাইছা ইয়াতে তোমালোকে সোয়া মন কৰা ইয়াতে কি হয় x naught to কি হয় ইয়াতে 1 হয় আৰু ইয়াতে c naught to কি হয় c naught to কি হয় ইয়াত 2 হয় আৰু ইয়াতে c1 to কি হয় -5 হয় আৰু ইয়াত তোমালোকে ক্লিয়াৰলি দেখা পাইছা for this মইটো এক্সাম্পল লৈছো সো for this সেকেন্ড অৰ্ডাৰ ইয়াতে n of value কিমান হয় তো তোমালোকে মন কৰা যদি দেখিবা ইয়াত n of value 2 হয় সো এই for the second order non homogeneous linear differential equation টোৰ বাবে যেটো সলিউশন yx হয় yx ইয়াত ইনিশিয়াল ভ্যালু প্ৰবলেম গটিকে ইয়াতে এই ভ্যালু কিটা তোমালোকে যদি কম্পেয়াৰ কৰা that means ইনিশিয়াল ভ্যালু মিন্স কি হয় যে এই যেটো ফাংশন এই যেটো ডিফারেন্সিয়াল ইকুয়েশন হয় সেই ডিফারেন্সিয়াল ইকুয়েশনটোৰ যেটো সলিউশন পাও সলিউশনটোৰ ফার্স্ট কেটামান ভ্যালু ঠিক আছে ফার্স্ট কেটামান ভ্যালু মিন্স ফার্স্ট ভ্যালু that means ফার্স্ট কেটামান ভ্যালু ইন দা সেন্স মই কব বিচাৰিছো যে যেটো সলিউশন হয় সেই সলিউশনটোৰ এটা পার্টিকুলার সলিউশন উলাইছো
ঠিক আছে এটা পাৰ্টিকুলাৰ সলিউশন কেনেকৈ ওলাইছো এট সাম পইণ্টছ আৰু এই সলিউশনটোৰ কাৰণে যদি y x যদি সলিউশন হয় তেনেহলে at the point 1 আমি y1 equal to কি পাইছো ইয়াত লিখা আছে y1 equal to 2 y dash 1 equal to that means ইয়াকে এই সলিউশনটোকে এবাৰ ডিফাৰেন্সিয়েট কৰি পেলাই at the point যদি 1 আমি আকৌ ভ্যালুটো ফাইন্ড আউট কৰিব পাও -5 তো এইখিনি কথা তোমালোকে ইয়াৰ পৰা তোমালোকে কি কম্পাৰিজন কৰিব পাৰা যেটো ইউনিকনেছ থিওৰামৰ লগত যদি কম্পাৰিজনটো আনা তোমালোকে দেখিবা ইয়াত f of x not ইয়াত সলিউশনটোৰ কথা কি কোৱা আছে f এটো ইউনিক সলিউশন হয় না নহয় আমি এটো চেক কৰিম ঠিক আছে বাট সলিউশনটো ইয়াত এক্সিষ্ট ইয়াতে সলিউশন এটা এক্সিস্টেন্স আমি পাই আছো কাৰণ ইনিশিয়াল ভ্যালুটো ইয়াত দিয়া আছে ঠিক আছে তো ইয়াত এটি সেই সলিউশনটো ইউনিক হয় না নহয় আমি চেক কৰিম কেনেকৈ চেক কৰিম উইথ দা হেল্প অফ দা ইউনিকনেছ থিওৰাম ইউনিকনেছ এণ্ড এক্সিস্টেন্স থিওৰাম এটা সো ইউনিকনেছ এক্সিস্টেন্স থিওৰামে কৈ আছে কি যে এটা ডিফাৰেন্সিয়েল ইকুৱেচন n অফ অৰ্ডাৰ ডিফাৰেন্সিয়েল ইকুৱেচনৰ বাবে যদি সেই n অত হে 1 like up to an হেবোৰ যদি কন্টিনিউয়াস ৰিয়েল ভ্যালুড ফাংশন হয় ঠিক আছে in some in any interval any real interval আৰু a not x not equal to 0 for any x in the particular interval I হয় তেতিয়া হলে আমি কি কব পাৰো যে there exists a unique solution f such that কি হয় f of x not equal to c not f dash x1 c1 dot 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 f to the power n minus 1 that means the differentiation of the function f n minus 1 times যদি কৰো আৰু এটা পইণ্ট x not আমি ভ্যালুটো উলাও তেতিয়া হলে আমি কি পাও c n minus 1 পাও সো ইয়াত c not c1 dot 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 c n minus 1 বুৰ কি হয় ৰিয়েল কনস্ট্যান্ট হয় ঠিক আছে এটা তোমালোকে সেই ইউনিকনেছ থিওৰামৰ লগত যদি কম্পেয়াৰ কৰা দেখিবা যে ইয়াতে x not কি হয় 1 হয় c not কিমান হয় 2 হয় c1 equal to -5 হয় ঠিক আছে সো এইখিনি কথা তোমালোকে ধৰিব পাৰিছা এই মই ৰিলেট কৰিবলৈ তোমালোকক কৈছো বস্তুখিনি অলপ ৰিলেট কৰি চাবা ধুনিয়াকৈ বুজি পাবা ঠিক আছে তো x not equal to 1 c not equal to 2 and c1 equal to -5 এতিয়া ইয়াতে x not so ইয়াতে x not দিয়া আছে দেই এটো 1 নহয় x not এ হয় so x not ঠিক আছে এই ইয়াতে x not টু কোৰ পৰা আহিব লাগিব so স্টেটমেন্টটো কোৱা আছিল যে where x not belongs to the interval I that means এই যেটো any interval আমি কনসিডাৰেশনত লও any real interval কনসিডাৰেশনত লও সেই ইন্টাৰভেলটোৰে এটা মেম্বাৰ হ'ব লাগিব x not এটা ক্লিয়াৰলি তোমালোকে চোৱা x not equal to 1 এতিয়া চোৱা এই ডিফাৰেন্সিয়েল ইকুৱেচনটোৰ কাৰণে তোমালোকক কোনো ধৰণৰ ইন্টাৰভেল লৰ কথা একো কোৱা নাই ঠিক আছে কোন ধৰণৰ ইন্টাৰভেল লৰ কথা পাৰ্টিকুলাৰলি মেনশন কৰি দিয়া নাই এটা তোমালোকে যিকোনো এটা কি কনসিডাৰেশন লব পাৰা যিকোনো এটা এনি ৰিয়েল ইন্টাৰভেল কনসিডাৰেশনটো লব পাৰা ঠিক আছে সো আমি যিকোনো এটা ইন্টাৰভেলৰ কনসিডাৰেশনটো যদি লবলৈ হয় আৰু ৰিয়েল ভ্যালুড ইন্টাৰভেলৰ ৰিয়েল ইন্টাৰভেলৰ যদি কনসিডাৰেশন লবলৈ আমি সো ফাৰ্স্ট একদম ডাঙৰ সেটটো কথাই আমি কনসিডাৰেশন লওঁ সেইটো হৈছে set of real number আৰু set of real number যদি কনসিডাৰেশন হয় that means এনেকুৱা এটা ইন্টাৰভেলৰ কনসিডাৰেশন লব লাগিব যাতে এই পাৰ্টিকুলাৰ ডিফাৰেন্সিয়েল ইকুৱেচন যে সেকেন্ড অৰ্ডাৰ এই লিনিয়াৰ ডিফাৰেন্সিয়েল ইকুৱেচনটো সলিউশনটো সেই পাৰ্টিকুলাৰ ইন্টাৰভেলটোত এক্সিষ্ট কৰিব ঠিক আছে তো আমি যিকোনো এটা ৰিয়েল ইন্টাৰভেলৰ কনসিডাৰেশন লো that is -infinity to +infinity এতিয়া চোৱা যিকোনো এটা ইন্টাৰভেলৰ আমি কনসিডাৰেশন লো এতিয়া চোৱা এই যেটো x not হয় x not equal to 1 এতিয়া চোৱা ক্লিয়াৰলি তোমালোকে ইয়াৰ পৰা দেখি আছা x not equal to 1 টো কি হয় সো x not equal to 1 ৰ যদি কথা কনসিডাৰেশনটো লো দ্যাট মিন্স এই ভ্যালুটো কথা লো তো দিস আৰু এই ভ্যালুটো কোড থাকিব লাগিব বুলি কৈছে যিকোনো ৰিয়েল ইন্টাৰভেলত দ্যাট মিন্স যেটো ইন্টাৰভেলৰ কথা কনসিডাৰেশনটো লোৱা যায় আৰু যেটো ইন্টাৰভেলত ফাংশনটো ইউনিকনেছ এণ্ড এক্সিস্টেন্স যেটো সলিউশনটো আমি চেক কৰো তো এক্সিস্টেন্স অফ সলিউশন চেক কৰো আৰু ইউনিক সলিউশন হয় নে নহয় হেতু এক্সিষ্ট কৰো চেক কৰো সেই ইন্টাৰভেলটো থাকিব লাগিব x not ৰ ভ্যালুটো তো according to the statement of the uniqueness and existence theorem so তাৰ বাবে তোমালোকে চোৱা x not equal to 1 টো যদি কনসিডাৰেশন লোৱা তোমালোকে ডাইৰেক্টলি দেখা পাই আছে -infinity to infinity মাজত এই ইন্টাৰভেলটো যদি যিকোনো এটা পাৰ্টিকুলাৰ ইন্টাৰভেল আমি কনসিডাৰ কৰো ঠিক আছে যিকোনো এটা ইন্টাৰভেল কনসিডাৰ কৰো তো ৰিয়েল ইন্টাৰভেল কনসিডাৰ কৰো এতিয়া চোৱা x not is directly কি হৈ আছে x not equal to 1 is directly belongs to the interval -infinity to infinity so এই যেটো স্টেটমেন্ট ইউনিকনেছ এণ্ড এক্সিস্টেন্স থিওৰামৰ যেটো স্টেটমেন্ট সেই স্টেটমেন্টৰ পৰা আমি এটা কথা গম পাইছিলো x not to belongs to the particular real interval হ'ব লাগে আৰু ইয়াৰ পৰা আমি ডাইৰেক্টলি দেখা পাই আছো যে x not belongs to 1 which is belongs to -infinity and infinity আৰু কি পাব লাগে যে ইয়াতে যিবোৰ কোএফিচিয়েন্ট আছে that means ইয়াতে চোৱা a not x মই কো বিচাৰিছো স্টেটমেন্টৰ মতে তোমালোকে যোৱা a not x a1x
ঠিক আছে a2x up to anx এই যিবোৰ কোএফিচিয়েন্ট হয় আৰু ৰাইট হ্যান্ড সাইডত থকা যেটো টার্ম হয় নন হোমোজেনিয়াস টার্ম ইয়াৰ কি হয় e টু দি পাৱাৰ x হয় সো এই গুটেখিনি কি হ'ব লাগে ৰিয়েল ভ্যালুড কন্টিনিউয়াস ফাংশন হয় হ'ব লাগে ঠিক আছে ইয়াতে তোমালোকে মন কৰা dy d স্কয়াৰ y by dx স্কয়াৰ কোএফিচিয়েন্টটো কি হয় a নট x ইয়াত কি হৈ আছে 1 হৈ আছে ঠিক আছে আৰু a1x কি হৈ আছে তোমালোকে চোৱা ক্লিয়াৰলি দেখা পাইছা 3x আৰু a3x কি হৈ আছে তোমালোকে চোৱাচোন সৰি a2x কি হৈ আছে তোমালোকে চোৱা x কিউব আৰু এই যেটো নন হোমোজেনিয়াস টার্ম হয় fx কি হয় e টু দি পাৱাৰ x এতিয়া চোৱা a not x is a constant function 1 that is a constant function so every constant function is continuous a1x a2x এই দুইটা ফাংশনে চোৱা 3x আৰু x কিউব আছে দুইটা পলিনোমিয়াল ফাংশন so every polynomial function is continuous তোমালোকে হাই সেকেন্ডাৰী পঢ়ি আহিছা ঠিক আছে আৰু fx e to the power x এটা এক্সপোনেনশিয়াল ফাংশন so এক্সপোনেনশিয়াল ফাংশন মাইনাস ইনফিনিটি টু ইনফিনিটি তোমালোকে জনাই এক্সপোনেনশিয়াল ফাংশনৰ কাৰ্ভটো কেনেকুৱা ধৰণৰ হয় লাইক এনেকুৱা হয় ঠিক আছে so এনেকুৱা হয় তো এক্সপোনেনশিয়াল ফাংশনৰ তো গ্ৰাফটো কেনেকুৱা হয় এক্স্যাক্টলি এখিনি বাৰ নহয় তো কমান বেলেগ ধৰণে দিব লাগিব বস্তুটো কেনেকুৱা আছিল তো এক্সপোনেনশিয়ালৰ গ্ৰাফটো এনেকুৱা আছিল এনেকুৱা হয় ঠিক আছে এক্সপোনেনশিয়াল কাৰ্ভৰ যেটো গ্ৰাফ হয় সো এই গ্ৰাফটো তোমালোকে জানা সো এইটো এটা তোমালোকে ক্লিয়াৰলি দেখা পাই আছা দিস ইজ অলসো এ কন্টিনিউয়াস ফাংশন ঠিক আছে সো এখিনি কথা তোমালোকে সৰি কমান ৰখিলা ঠিক আছে ওকে তো এইটো এটা এক্সপোনেনশিয়াল ফাংশনৰ গ্ৰাফ হয় সো e টু দি পাৱাৰ x ৰ গ্ৰাফ হয় এটো তোমালোকে দেখি আছে ইয়াত গেপ আছে জানো গেপ নাই সো দিস ইজ অলসো এ কন্টিনিউয়াস ফাংশন এতিয়া চোৱা according to the statement of the theorem সো এই a not x a1x a2x fx গুটেবোৰ কি হ'ব লাগে ৰিয়েল ভ্যালুড কন্টিনিউয়াস ফাংশন হ'ব লাগে সো যিকোনো ৰিয়েল ইন্টাৰভেলত যদি কনসিডাৰেশন লোৱা তেনেহলে তোমালোকে দেখা পাবা এই গুটেকিটা ফাংশনে কন্টিনিউয়াস হয় আৰু কি হয় কন্টিনিউয়াস হয় সো কন্টিনিউয়াস হয় ৰিয়েল ভ্যালুড কন্টিনিউয়াস ফাংশন হয় ঠিক আছে সো যেহেতু এই গুটেকিটা কন্ডিশনে স্যাটিসফাই কৰি গল that means existence of Uniqueness Theorem গুটেকিটা কন্ডিশনে স্যাটিসফাই কৰি গল সো তোমালোকে ইয়াৰ পৰা কি কনক্লুড কৰিব পাৰা যে ইয়াৰ কাৰণেটো সলিউশন এক্সিষ্ট কৰে বুলি বলা ডাইৰেক্টলি ইনিশিয়াল ভ্যালু কিটাৰ পৰা তোমালোকে গম পাই আছে বাট সেই সলিউশনটো যে ইউনিক হয় তাৰ সেই কথাটো কেনেকৈ কনফাৰ্ম কৰিব পাৰিবা যে তোমালোকে এতিয়া অলপ আগতে দেখাইছো যে যেহেতু এই particular second order linear differential equation টোৰ বাবে এই a not x that means d square y dx square যেটো coefficient হয় again dy by dx যেটো coefficient হয় y coefficient হয় আৰু এই রাইট হ্যান্ড সাইডত যেটো নন হোমোজেনিয়াস হয় সেই গুটেকিটা কি হয় ৰিয়েল ভ্যালুড কন্টিনিউয়াস ফাংশন ইন দা ইন্টারভেল -infinity to infinity তো গুটেকি আমি ইয়াৰ পৰা কি কনক্লুজন ড্ৰ কৰিব পাৰো যে the solution for this differential equation is unique ঠিক আছে so in this way you can understand the concept of uniqueness of this uniqueness of the solution of the given differential equation that means তোমালোকে ইয়াৰ পৰা কি আইডিয়া লগাব পাৰা যে এটা পাৰ্টিকুলাৰ সেকেন্ড অৰ্ডাৰ বা nth অৰ্ডাৰ differential equation এটাৰ বাবে existence যেটো সলিউশনৰ এক্সিস্টেন্স পাম সেই সলিউশনটো ইউনিক হ'বনে নাই তোমালোকে এই কথাখিনিৰ পৰা ধুনিয়াকে আইডিয়া লগাব পাৰা ঠিক আছে এটা পাৰ্টিকুলাৰ এক্সাম্পল দি পেলাই তোমালোকক বস্তুখিনি বুজাই দিছো এতিয়া আমি কি কৰিম এটা কোৰেলি আলোচনা কৰিম কোৰেলিটো ৰিলেটেড টু this existence and uniqueness theorem আৰু সেই কোৰেলিটো আমি প্ৰুফো কৰিম ঠিক আছে দেন আমি অন্য এটা প্ৰবলেম লম দেন আজি ভিডিওটো আমি সমাপ্ত কৰিম তোমালোকে ভালকে খালি ভিডিওটো স্কিপ নকৰাকৈ চাবলৈ যত্ন কৰিম ঠিক আছে মই অলপ সহজভাৱে বস্তুখিনি বুজাই দিবলৈ চেষ্টা কৰিছো আৰু তোমালোকে ধুনিয়াকে খালি পেশেন্স ৰাখি ধুনিয়াকে ভিডিওটো চাবলৈ যত্ন কৰিম ঠিক আছে so what the corollary says corollary saba let f be a solution of the nth order homogeneous linear differential equation কি হয় n of x হোমোজেনিয়াসৰ কথা কৈ আছে যদি ৰাইট হ্যান্ড সাইডৰ টার্মটো কি হ'ব 0 হ'ব
So a differential equation কথা consideration লোৱা হৈছে f be a solution of the f টোক আমি কি বুলি ধৰিছো a solution of this differential equation, that is the linear homogeneous nth order differential equation, such that কি কোৱা আছে such that f of x naught equal to 0, f dash x naught equal to 0, dot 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 f of n minus 1 x naught equal to 0, then আৰু লগতে কি কোৱা আছে where তোমালোকে মন কৰিবা where x naught is a point of the interval of the arbitrary real interval, that is a less than equal to x less than equal to b, ঠিক আছে, in which the coefficients a naught a1 dot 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 a n minus 1 up to a n are continuous and a naught not equal to 0 for any x belongs to that particular interval, a particular interval x lying between a and b, ঠিক আছে। তো এই স্টেটমেন্টটো কোৰিলেটটো তোমালোকে মন কৰা খতম হোৱা নাই কোৰিলেটটো, ঠিক আছে, এখিনলৈকে তোমালোক কি লিখি দিলো তোমালোকে ভালকে মন কৰা যে f এটা যদি সলিউশন হয় nth order homogeneous linear differential equation এই particular differential equation ৰ বাবে যাতে এই সলিউশনটোৱে ইট মিন্স এই f সলিউশনটো এই কথাখিনি satisfy কৰে, that is f of x not equal to 0, f dash x not equal to 0 dot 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 f of n minus 1 x not equal to 0, that means এই particular point টো যদি ফাংশনটোৰ ভ্যালুটো আৰু লগতে ডেৰিভেটিভছবোৰৰ ভ্যালুটো, that means ডেৰিভেটিভছটো আপ টু কোৰলৈকে ডিফাৰেন্সিয়েট কৰিছো n - 1 টাইমছলৈকে যদি ডিফাৰেন্সিয়েট কৰো তেনেহলে ইয়াৰ যদি ভ্যালুবোৰ কি হয় 0 হয় তেনেহলে আৰু 0 হয় আৰু লগতে কি দি আছে x naught টো এটা পইণ্ট হয় যেটো আৰ্বিট্ৰাৰি ইন্টাৰভেল আমি কনসিডাৰেশনত লওঁ সেই পইণ্টটো, আৰু ইয়াতে a naught a1 তোমালোকক কৈছো আগতেও যে এইবোৰ কন্টিনিউয়াস এন্ড ৰিয়েল ভ্যালুটো হয় আৰু a naught not equal to 0 হয়, দেন তো কোৱা আছে কি মন কৰা দেন fx equal to 0 হয়, that means এটা trivial solution আমি existence পাওঁ, trivial solution existence পাওঁ for all x belongs to the interval close interval ab, ঠিক আছে। তো এই কথাখিনি কোৰিলেটত কোৱা আছে, that means f এটা যদি nth order f এটা যদি সলিউশন হয় nth order linear differential homogeneous linear differential equation of the type a structure টো তেনেহলে আৰু লগতে যদি এই f সলিউশনটোৱে যদি এই কথাকিটা এই কথাখিনি satisfy কৰে, that means মই ক'ব বিচাৰিছো যে f ফাংশনটোৰ যদি ভ্যালুবোৰ at this certain point x naught আৰু লগতে f ফাংশনটোৰ ভ্যালু ডিফাৰেন্সিয়েশনৰ ভ্যালু কেটা যদি ইকুয়াল টু 0 হয় at this particular point x naught তেনেহলে এই পার্টিকুলার যেটো সলিউশন হ'ব সেইটো এটা ট্ৰিভিয়াল সলিউশন হ'ব, that means fx equal to 0 হ'ব। সো এইটো তোমালোকে ইজিলি তোমালোকে প্ৰুভ কৰি চাব পাৰা। সো কেনেকৈ আমি প্ৰুফটো কৰিম তোমালোকে চোৱা। সো মই কনসিডাৰেশনটো লওঁ ইয়াতে তোমালোকক ইয়াত চোৱা, তো মই এটা জেনেৰেল পার্টিকুলার ইয়াৰে এটা পার্টিকুলার কেস লৈ পেলাই তোমালোকে সলভ কৰিব পাৰিম। তোমালোকে এই গোটেই জেনেৰেল ষ্ট্ৰাকচাৰটোৰ কাৰণে তোমালোকে সলভটো তোমালোকে চেক কৰি চাব পাৰা, ঠিক আছে। মই এটা পার্টিকুলার কেস লৈ পেলাই তোমালোকে এই বস্তুটো বুজাই দিবলৈ যত্ন কৰিম, ঠিক আছে। এই কোৰিলেটটো কি কৈ আছে একচুৱেলি, ঠিক আছে। সো তাৰ পার্টিকুলার কেসটো কি হয় তোমালোকক মই কনসিডারেশন লৈছো যে আমি স্পেশালি ইয়াতে যেহেতু সেকেন্ড অর্ডার ডিফারেন্সিয়েল ইকুৱেশ্যন লিনিয়াৰ ডিফাৰেন্সিয়েল ইকুৱেশ্যনৰ আমি কনসিডারেশন লৈ পেলাই আমি এই ইউনিটত পঢ়িম বেছিকে কথাখিনি, গতিকে আমি ইয়াতে কনসিডারেশন লৈ লওঁ লেট n equal to 2 কনসিডারেশনটো লৈ পেলাই মই এই কোৰিলেটটো বুজাই দিম। সো n equal to 2 হয় যোৱাৰ লগে লগে কি হ'ব d to the power d square y divided by a naught x d square y by dx square, then কি হ'ব a1 x dy by dx হ'ব, then কি হ'ব plus a2x y equal to 0 হ'ব। সো এই হোমোজেনিয়াস কেসটো লৈ পেলাই তোমালোকক বুজাই দিবলৈ যত্ন কৰিম। দ্যাট মিন্স এই লিনিয়াৰ সেকেন্ড অৰ্ডাৰ হোমোজেনিয়াস ডিফাৰেন্সিয়েল ইকুৱেশ্যনটো কনসিডাৰেশনটো লৈ এই কোৰিলেটটো তোমালোকক বুজাই দিবলৈ যত্ন কৰিম। সো এই কোৰিলেটটোৱে কি কৈ আছে তোমালোকে চোৱা যে
তাত কেছটো দিয়া আছে যে এফ এটা সলিউশন যদি হয় ঠিক আছে এফ এটা সলিউশন হয় যদি nth অৰ্ডাৰ হোমোজেনিয়াছ ডিফাৰেনশিয়েল ইকুৱেশ্যনৰ বাবে ঠিক আছে তেতিয়া হলে আৰু সেই এফ সলিউশনটোৱে যদি ভ্যালুবোৰ that means at the particular point x equal to x নটত সেই ফাংচনটোৰ ভ্যালু আৰু লগতে তাৰ ডিফাৰেন্সিয়েচনৰ ভ্যালু আপ টু n-1 টাইমছ ডিফাৰেন্সিয়েচনৰ ভ্যালুবোৰ যদি ইকুৱেল টু 0 হয় তেনেহলে ফাংচনটো কি হয় ইকুৱেল টু 0 হয় that means ফাংচনটোৰ বাবে আমি ট্ৰিভিয়াল সলিউশন আমি এক্সিষ্ট কৰা আমি পাওঁ ঠিক আছে সো এই পাৰ্টিকুলাৰ কেছটো লৈ পেলাই মই তোমালোকক প্ৰুফ কৰি দিম ঠিক আছে সো তাৰ কাৰণে প্ৰুফটো তোমালোকে চোৱাচোন প্ৰুফটো তোমালোকে মন কৰিবা ইয়াত প্ৰুফ লিখি দিছো so let n equal to 2 then the consider equation transform to this equation so তাৰ কাৰণে আমি কৰিছো let us consider yx be a solution আৰু ইয়াতে আৰু এটা কথা হল যে yx যদি এটা সলিউশন হয় তেতিয়া হলে যেটো পাৰ্টিকুলাৰ কেছ অলপ আগতে লিখিছিলো that means কোৰিলেটৰ লিখিছিলো তো তাৰ মতে কি হ'ব let yx be a solution of this equation a then it will satisfy কোনটো ৰিলেশন satisfy কৰিব that means এই yx এটা যদি সলিউশন হয় ঠিক আছে এই yx সলিউশনটোৱে এই কোৰিলেটৰ যেটো স্টেটমেন্ট আছিল কোৰিলেটৰ স্টেটমেন্ট মতে কোনটো কন্ডিশন কোনকিটা কন্ডিশন satisfy কৰিব that means ফাংচনটোৰ ভ্যালু at some point কি হ'ব 0 হ'ব আৰু লগতে ইয়াৰ n-1 টাইমছ ডিফাৰেন্সিয়েচনৰ লগে ইয়াৰ ভ্যালুবোৰ কি হ'ব 0 হ'ব এতিয়া চোৱা n ৰ ভ্যালু দিয়াত কিমান 2 হয় গতিকে প্ৰথম কি হ'ব y(x0) = 0 হ'ব ঠিক আছে দেন n-1 লগে হ'ব ন ডিফাৰেন্সিয়েচন তো ইয়াত কিমান হ'ব 2-1 হ'ব 2-1 means y dash মানে চোৱা ইয়াত 1 হ'ব y1 হ'ব y1 টো আমি কেনেকৈ লিখো y1 x0 = 0 হ'ব সো এই ৰিলেশনটো আপ টু n-1 টাইমছ অফ ডিফাৰেন্সিয়েচন লগে তো আমি ভ্যালুবোৰ ৰাখিব লাগিব সো ইয়াত n ৰ ভ্যালুটো কিমান 2 হয় for this particular case গতিকে y(x0) = 0 হ'ব দেন y dash x0 = 0 হ'ব ঠিক আছে সো যেহেতু yx এটা সলিউশন হয় এই পাৰ্টিকুলাৰ ডিফাৰেন্সিয়েল ইকুৱেশ্যনটোৰ কাৰণে that means n = 2 কেছটো যদি আমি ডিফাৰেন্সিয়েল ইকুৱেশ্যনটো কনসিডাৰ কৰো জাস্ট n ৰ ঠাইত তুমি 2 পুট কৰি দিলে স্ট্ৰাকচাৰটো কেনেকুৱা হ'ব এনেকুৱা স্ট্ৰাকচাৰ হ'ব কোৰিলেটৰ পৰা মই এখিনি লিখি আছো দেই ঠিক আছে ধৰিব কিবা যদি নোৱাৰা মোক জনাবা তো ডিফাৰেন্সিয়েল ইকুৱেশ্যনটো হ'ল এইটো ইয়াৰ কাৰণে যদি আমি এটা সলিউশন কনসিডাৰ কৰি লওঁ তোমালোকে কোৰিলেটৰ পাইছিলা যে f is a যদি সলিউশন হয় তেতিয়া হলে f is a solution of the nth order linear differential equation কি আছিল a not x d square d to the power n divided by dx to the power n plus a1 d to the power n-1 y divided by dx to the power n-1 plus so on up to n x into y = 0 কাৰণ f এটা যদি সলিউশন হয় তেনেহলে সেই সলিউশনটো কি রুল ফলো কৰে f x0 = 0 then f dash x0 = 0 dot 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 f to the power n-1 that means the n-1th differentiation of the function f at the point x0 = 0 যদি হয় তেতিয়া হলে তাৰ কাৰণে কি সলিউশন এক্সিষ্ট কৰে ট্ৰিভিয়াল সলিউশন এক্সিষ্ট কৰে বুলি পাইছিল এতিয়া চোৱা এই সেই ডিফাৰেন্সিয়েল ইকুৱেশ্যনটোৱে nth অৰ্ডাৰ লিনিয়াৰ ডিফাৰেন্সিয়েল ইকুৱেশ্যনৰ এটা যদি পাৰ্টিকুলাৰ কেছ n = 2 কনসিডাৰেশন লওঁ তেতিয়া হলে আমি সেকেন্ড অৰ্ডাৰ লিনিয়াৰ ডিফাৰেন্সিয়েল ইকুৱেশ্যনটো পাওঁ আৰু ইয়াৰ জৰিয়তে মই সেই কোৰিলেটৰ বুজাই দিম বুলি কৈছো গতিকে এইটো আমি কনসিডাৰেশন লৈছো আৰু তাৰ কাৰণে f ৰ ঠাইত লৈছো যে y x be a solution of this differential equation গতিকে ই কোনটো satisfy কৰিব কোনটো কন্ডিশন satisfy কৰিব তো আগতে তোমালোকে পাইছিলা যদি nth order linear differential equation যদি কনসিডাৰ কৰে তেতিয়া হলে আমি কি পাইছিলো f x0 = 0 f dash x0 = 0 then dot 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 f of n-1 x0 = 0 বাট ইয়াতে n ৰ ভ্যালুটো কি 2 গতিকে n-2 যদি শেষ হয় n-1 ত শেষ হয় that means ইয়াতে কোড ফিনিশ হ'ব y x0 = 0 হ'ব স্টার্ট যেনেকে f x0 = 0 পৰা স্টার্ট হৈছিল ইয়াত কি কোৰ পৰা স্টার্ট হ'ব f x0 = 0 পৰা স্টার্ট হ'ব দেন ফিনিশ কোড হ'ব n-1 টার্মস ডিফারেন্সিয়েশন ফিনিশ হ'ব আৰু তাৰ ভ্যালুটো কি হ'ব 0 হ'ব ইয়াতে n ৰ ভ্যালুটো কিমান 2 গতিকে 2-1 y 2-1 কিমান হ'ব 1 হ'ব that means y dash x0 = 0 হ'ব that means যদি yx এটা সলিউশন হয় তেতিয়া হলে yx এটা যদি সলিউশন হয় it will satisfy this condition ঠিক আছে সো আই হোপ ক্লিয়াৰ হৈছে তোমালোক এতিয়া চোৱা এই এক্সিস্টেন্স আৰু ইউনিকনেস থিওৰামে কি কৈ আছে
তোমালোকক সেই কথাটো তোমালোকে জানিবলৈ মই অলপ আগতে কৈছোঁ ইউনিকনেছ আৰু এক্সিষ্টেঞ্চ থিওৰামে মতে আমি কি পাইছোঁ ইউনিকনেছ আৰু এক্সিষ্টেঞ্চ থিওৰামৰ মতে আমি পাইছোঁ কি যে yx টো কি হ'ব অনলি সলিউশন হ'ব ঠিক আছে ইউনিকনেছ আৰু এক্সিষ্টেঞ্চ থিওৰামৰ মতে কৈ আছে যে yx এটা অনলি সলিউশন হ'ব ইউনিক সলিউশন বুলি ক'লে এটাই সলিউশন হ'ব ঠিক আছে তো ইউনিক yx ইজ দ্য অনলি সলিউশন হ'ব যিটো সলিউশনে এই কন্ডিশনটো আৰু এই কন্ডিশনটো সাইমালটেনিয়াছলি স্যাটিসফাই কৰিব ঠিক আছে সো হেতু কাৰণে লিখিম এগেইন আৰু তাৰ পৰা আমি কনক্লুজন ড্ৰ কৰিব পাৰিম এগেইন by existence and uniqueness theorem we have yx is the solution yx is the only solution which satisfy ki yx not equal to 0 and y dash x not equal to 0 that means yx is the only solution hobo jitue yx not equal to 0 aru y dash x not equal to 0 এই কন্ডিশন দুটা সাইমালটেনিয়াছলি এট দ্য সেম টাইম স্যাটিসফাই কৰিব এটা তোমালোকে মন কৰা ভালকে মন কৰিবলৈ যত্ন কৰিবা যে এনেকটা সলিউশন লাগে যেটো সলিউশনে এই দুইটা কন্ডিশনে এট দ্য সেম টাইম স্যাটিসফাই কৰা হ'ব লাগে এতিয়া চোৱা তেনেকুৱা সলিউশন কি পাবা জিৰো সলিউশন পাবা ঠিক আছে অনলি জিৰো সলিউশন টো হ'ব দ্যাট মিন্স yx equal to যদি 0 লৈ লোৱা ঠিক আছে yx equal to যদি 0 লৈ লোৱা এইটোৱে অনলি সলিউশন হ'ব যিয়ে এই দুইটা কন্ডিশনে স্যাটিসফাই কৰিব এনি আদাৰ সলিউশন তোমালোকে এক্সিষ্ট কৰা বুলি পাব পাৰা নে ডেফিনেটলি নোপোৱা গতিকে এই সলিউশনটোৱে হ'ব এই ডিফাৰেন্সিয়েল ইকুৱেশ্যনটোৰ কাৰণে কি হ'ব অনলি সলিউশন দ্যাট ইজ দ্য জিৰো সলিউশন ঠিক আছে সো ইয়াৰ পৰা আমি কি কনক্লুড কৰিব পাৰো তোমালোকে ভালকে মন কৰা ইয়াৰ পৰা কি কনক্লুড কৰিব পাৰো ইট ফলোজ দ্যাট yx is identically 0 that means identically 0 means তো ইয়াৰ বাহিৰে বেলেগ আৰু সলিউশন নাই আৰু yx equal to 0 যেটো সলিউশন আছে হেতু সলিউশনে অনলি সলিউশন হ'ব যেটোৱে এই দুইটা কন্ডিশনে স্যাটিসফাই কৰিব yx not equal to 0 y dash x not equal to 0 ঠিক আছে that is ইয়াৰ পৰা কি বুজিব পাৰা that is yx is identically 0 in the interval a ঠিক আছে তো এই ইন্টারভেলটো তো ইয়াৰ পৰা তোমালোকে থিওৰামটো বুজিব পাৰিছা আই হোপ ঠিক আছে সো কেনেকে আমি যদি কনসিডাৰেশনটো লওঁ এটা পার্টিকুলার লিনিয়ার ডিফারেন্সিয়েল ইকুয়েশনৰ যদি আমি কনসিডাৰেশন লওঁ তেনে হলে আৰু সেই ডিফারেন্সিয়েল ইকুয়েশনটোৰ পৰা যদি আমি এটা কথা এটা গম পাওঁ যে এটা সলিউশন এক্সিষ্ট কৰে yx বুলি পেলে দ্যাট মিন্স yx এটা সলিউশন যদি হয় সেই পার্টিকুলার ডিফারেন্সিয়েল ইকুয়েশনটো আৰু সেই পার্টিকুলার ডিফারেন্সিয়েল ইকুয়েশনটোৰ বাবে যদি এটা কন্ডিশন স্যাটিসফাই কৰা পাওঁ দ্যাট মিন্স এই yx যদি সলিউশনটো যদি এই কন্ডিশনটো স্যাটিসফাই কৰে দ্যাট ইজ yx not equal to 0 y dash x not equal to 0 স্যাটিসফাই কৰে তেনে হলে এই দুটো ডিফারেন্সিয়েল ইকুয়েশনৰ অনলি ওয়ান সলিউশন হ'ব দ্যাট মিন্স one and only solution হ'ব হেতু হ'ব at the trivial solution that is yx equal to 0 ঠিক আছে সো তোমালোকে আই হোপ এখিনি কথা বুজি পাইছা যদি কিবা ডাউট থাকে কমেন্ট সেকশনত কমেন্ট কৰি জনাবা সো আৰু এটা প্ৰবলেম বাকি থাকিলে তো নেক্সট ক্লাছত আমি সলভ কৰিম কাৰণ আজি টাইমটো অলৰেডি বহুত হৈ গৈছে সো বেছি লেংথ হলে আপলোড কৰাত অসুবিধা হয় সো নেক্সট ভিডিওটোত আমি এই ইউনিকনেছ থিওৰামৰ লগত এটা নহয় দুটা তিনটা প্ৰবলেম আমি ধুনীয়াকৈ সলভ কৰিম আৰু এই থিওৰামটো আৰু সেই সেশনটো নেক্সট যেটো ভিডিও সেশন হ'ব সেই ভিডিও সেশনটো এই নেক্সট এই থিওৰামটোৰ লগত জড়িত আৰু কিবা যদি কথা তোমালোকৰ ডাউট থাকি যায় সেই ডাউটবোৰ আমি ডিসকাস কৰিম খালি তোমালোকে কমেন্ট সেকশনত কমেন্ট কৰি মোক জনাবা সো দ্যাটস অল এবাউট ফৰ টুডে সো নেক্সট ভিডিওত আকৌ লগ পাম সো থ্যাংক ইউ ফৰ ভিজিটিং মাই চেনেল তোমালোকে যিমান পাৰা শেয়াৰ কৰিবা আৰু সাবস্ক্ৰাইব কৰিব ক'বা লগৰ বন্ধু বান্ধৱীক যাতে তোমালোকৰ লগতে অন্য ষ্টুডেন্টছবোৰেও হায়াৰ মেথমেটিক্সৰ টপিকবোৰ শিকাত সহায় হয়